আমি কো দেখিছো আমায়ে জান নাই না মানন इमान दिने जानर चुलिखिनि कटा हुआ नासिले कारणे केतियाबा तार गरम अनुभव होले आमी चुलिखिनि बांधियो दिउ आरो खूब मरमो लागे आरो चुलिखिनि नाकाटिले अकमान दिगदारी पाबो बुलि भाबिलु आजि चुलिखिनि कटा जाउक ना जानो चुलि कटार पिसत तार लुक्स टु केनेकुआ आहिबो आरो अकनकन बेयाव लागे चुलिखिनि माने खूब मरम रखा होइसिले तु आरो बेसरा गमे पोने प्रथमे खूब धुनिया के एनेक बुहि लैसे आरो साय आसे दे इपिने इपिने कोट कि हबो जानो एको धुइबो पुआ नाय किन्तु प्रथम अवस्थात बा এতিয়া আছে ঠিকে কিন্তু মই ভাবি আছো ত্রিমাৰ আওয়াজটো শুনিলে সগে কান্দিব নেকি আমার মনৰ সৰু পৰা যিমানবাৰ চুলি কটা হৈছে গুটেই কেবাৰ ইয়াতে কাটো আৰু জানকো এইকাৰণে ইয়াতে লৈ আনিছো বৰ ধুনীয়াকৈ চুলিখিনি কাটি দিয়ে তেওঁলোকে এই আহি নকণ্ডাকে থাকিলে কিন্তু একদম লাষ্টৰ ত্রিমাৰ চাউণ্ড শুনি অকণমান ভয় কৰিলে আৰু জানো এয়া নিউ লুক কেনেকুৱা লাগিছে আপোনালোকে ক'বচোন দেই অকণমান ভয় খাই এতিয়া লাষ্টতে কান্দিলে আৰু বাচ্চা চুলি কটাটো এটা ডাঙৰ কাম চুলিখিনি কাটি চিধাই গৈছো টাউনলৈ আৰু জানো নতুন লুকটো সঁচাকৈ এতিয়া বাৰু ভাল লাগিছে ধুই দিয়াৰ পিছত চাগে আৰু ভাল লাগিব আপোনালোকৰ কেনেকুৱা লাগিছে ক'বচোন আৰু মই এই ভিডিঅ'টি বনাই আছো দিৱালীৰ সময়ত আৰু মোৰ ভিডিঅ'টি আপলোড দিওঁতে দিৱালীৰ পিছতহে আপলোড হ'ব মই জানোৱেই হ'লেও অকণমান দিৱালীৰ পৰিৱেশ দেখুৱাইছোঁ লাইটিংখিনি খুবেই ভাল লাগিছে আৰু আমি আহি গ'লো এই দহি সূতা ল'বলৈ চাদৰ মেখেলা কেইযোৰমান ৰেডি কৰিব আছে মাইনুবাই ৰেডি কৰিব আৰু ইয়াতে মানে প্ৰয়োজনীয় গোটেইখিনি দহি কালাৰ পাই যাওঁ কাৰণে ইয়াতে ল'লোঁ আৰু দহি সূতা লৈ চিধা আহি গ'লো ঘৰলৈ বেবী আমার বয় নেই গাল বয় এনেকে ভাল লাগিছে না চুলিখিনি থাকতে ভাল লাগিছিল নসো অলপ কাটিব লাগিছে আৰু ল মন ইয়ে হনে কি বহুত দিছ বাবুৰ চুলিখিনি থাকতে বেছি ভাল লাগিছিল এনে কাটতে বেছি ভাল লাগিছে কাটতে মন দাঁত কেটা কথা বহুত মানে হুদি থাকে কিন্তু কি কথা তো মইনা দাঁত এটো হৰিছে যে আহা নাই গো হয় দে বেছি কোয়া কেটা ডেন্টিস্ট চাই চুলি কাটিলা আজি ও জান কি নাম আপুনি কৰা হে কেনে হেল্ল' ইয়ে এ পা এ বদমাস ইশ কি ওই মানে কি চাম মনটো বেয়া লাগিছে নেকি এইবাৰ নলগাও দিয়া
প্রথম দিওয়ালি হয় না জান ভাবিলে মনটো বহুত বেছি বেয়া লাগে। আমিতো বহুত ফূৰ্তি কৰিছো, কিন্তু আমাৰ দৰে কিছু কিছু ব্যক্তিয়ে মানে কোনোবাটো পৰিয়ালে আজি হয়তো চাকি গছিও জ্বলাব পৰা নাই, গতিকে তেওঁলোকৰ সেই বেয়া দিনবোৰ যেন সোনকালে আঁতৰ হয় আৰু সকলোৱে যেন শান্তি জীৱনটো জীয়াব পাৰে তাকেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছো। কেনেকুৱা লাগিছে জান? ভালে ৰাখা।